মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া মই তোমালোকৰ লগত এটা খুব সহজ টপিক ডিচকাছ কৰিব ওলাই গৈ আছোঁ আৰু তাৰ লগত ৰিলেটেড এটা নিউমেৰিকেল কৰাম টপিকটো হৈছে তোমালোকৰ আধানৰ তন্ত্ৰ এটাৰ বাবে বিভৱ মানে এটা চাৰ্জৰ ছিষ্টেম আছে ধৰা আধানৰ ছিষ্টেমটো হৈছে তোমালোকৰ তন্ত্ৰটো হৈছে কিউ ওৱান কিউ টু কিউ থ্ৰী আৰু কি ওৱান তাৰমানে এনটা আধান আছে আৰু এনটা আধানৰ বাবে কোনো এটা বিন্দু পিত কি উলিয়াব লাগে মুঠ বিভ উলিয়াব লাগে কাৰণ প্ৰতিটো আধানৰ বাবে তোমালোকে কি পাবা বিদ্যুৎ ক্ষেত্ৰ প্ৰাবল্য পাবা তাৰমানে প্ৰতিটো আধানেই বিদ্যুৎ ক্ষেত্ৰৰ সৃষ্টি কৰিবা এটা লব্ধ বিদ মানে বিদ্যুৎ ক্ষেত্ৰ ইয়াত আছে তাৰ কোনো এটা বিন্দুত আমি কি উলিয়াব লাগে বিভ উলিয়াব লাগে ঠিক আছে এতিয়া চোৱা কিউ ওৱান আধানটোৰ বাবে যিটো তোমাৰ বিভৱ হ'ব তাক উলিয়াবলৈ গ'লে তোমালোকক কি লাগিব ডিচটেঞ্চটো লাগিব ডিচটেঞ্চটো হৈছে কিউ ওৱান আৰু পিৰ মাজত দূৰত্বটো হৈছে আৰ ওৱান পি ঠিক সেইদৰে সেইদৰে কিউ টুৰ কিউ টুৰ পৰা পিৰ মাজৰ দূৰত্বটো হৈছে আৰ টু পি কিউ থ্ৰীৰ পৰা পিৰ মাজৰ দূৰত্ব হৈছে আৰ থ্ৰী পি ঠিক সেইদৰে এণ্টম আধান কিউ এনৰ পৰা পিৰ দূৰত্ব হৈছে আৰ এন পি এতিয়া কিউ এটা হৈছে তোমালোকৰ বিন্দুসমূহ আধান কিউ টুও বিন্দুসমূহ প্ৰতিটো আধানেই বিন্দুসমূহ আৰু বিন্দুসমূহ আধানৰ সূত্ৰটো তোমালোকে জানাই তাৰ বাবে বিভৱ কি হয় কোনো এটা বিন্দুত ভি ইকুৱেল টু ওৱান বাই ফ'ৰ পাই এফচেলেন নট এইটো মই লাষ্ট ভিডিঅ'ত কৈছোৱেই এতিয়া চোৱা কিউান আধানটোৰ বাবে এইটো আধানৰ বাবে পি বিন্দুত বিভৱ কিমান এইটো হৈছে বিন্দুসমূহ আধানৰ সূত্ৰ ভি ভি ওৱান ইকুৱেল টু ওৱান বাই ফ'ৰ পাই এফচেলেন নত কিউ বাই আৰ হয় কিউৰ ঠাইত কি লিখিছোঁ কিউ ওৱান কাৰণ কিউ ওৱানৰ বাবে যে আৰু আৰৰ ঠাইত কি লিখিছোঁ আৰ ওৱান পি সেইদৰে কিউ টু কিউ থ্ৰী ডট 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 কিউ ওৱান আধানৰ বাবে পি বিন্দুত বিভৱ কি হ'ব ক্ৰমে একাধিক ক্ৰমে লিখিব লাগিল কিউ টুৰ বাবে কি হ'ব কিউ টুৰ বাবে হ'ব ভি টু ইকুৱেল টু ওৱান বাই ফ'ৰ পাই এফ ছেলেনত কিউ টু বাই কিমান হ'ব আৰ টু পি ঠিক আছে ভি কিউ থ্ৰীৰ বাবে কিমান হ'ব ভি থ্ৰী ইকুৱেল টু ওৱান বাই ফ'ৰ পাই এফ ছেভনত কিউ থ্ৰী বাই আৰ থ্ৰী পি ঠিক সেইদৰে ডট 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 ভি এন মানে কিউ এন আধানৰ বাবে হ'ব ভি এন ইকুৱেল টু ওৱান বাই ফ'ৰ পাই এফ ছেলেনত কিউ এন বাই আৰ এন পি ঠিক আছে কাৰণ কিউ এন আৰু পিৰ মাজত দূৰত্ব হৈছে আৰ এন পি এতিয়া আটাইবিলাক স্কেলাৰ ৰাখি এই যে ভি ৱান ভি টু ভি থ্ৰী ভি এন কাৰণ বিভৱ স্কেলাৰ ৰাখি হয় মই আগতে কৈছোঁ গতিকে মুঠ বিভৱটো উলিওৱা একেবাৰে সহজ কাৰণ স্কেলাৰ ৰাখি কেৱল যোগ কৰিলেই হৈ যাব মুঠ মানে তে এনটা আধানৰ বাবে পি বিন্দুত মুঠ বিভৱ কি হ'ব ভি ইকুৱেল টু ভি ওৱান প্লাছ ভি টু প্লাছ ভি থ্ৰী প্লাছ ভি এন এইটো লিখিছোঁ ভি ৱান প্লাছ ভি টু প্লাছ ভি থ্ৰী প্লাছ ডট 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 ভি এন এতিয়া চোৱা প্ৰতিটো টাৰ্মত মানে তোমালোকৰ ওৱান বাই ফ'ৰ বাই এপচেলেনত আছে ইয়াতো আছে ইয়াতো আছে ইয়াতো আছে গতিকে এইটো কমন লৈ লওঁ আন কমন কি আছে কিউ ওৱান বাই আৰ ওৱান পি কিউ টু বাই আৰ টু পি কিউ থ্ৰী বাই আৰ থ্ৰী পি আৰু কিউন বাই আৰ এন পি আৰু আকৌ এইখিনি হৈ গ'ল এইটো আমাৰ মানে যদি কিবা কাৰণত একজামত আহে টু মাৰ্কচমান দিয়ে বোলে আধানৰ তন্ত্ৰ এটাৰ বাবে বিভাৱৰ প্ৰকাশ ৰাখি লিখা ইয়ালৈকে লিখিলেই হ'ব বাট তোমালোকে এইটো অকণমান শ্বৰ্টকৈ লিখিব পাৰা সেইটো হৈছে ছামেশ্যন দি পিনে ইয়াত এটা বস্তু কমন আছে চোৱা ওৱান টু থ্ৰী এন ইয়াত ওৱান টু থ্ৰী এন গতিকে ছামেশ্যন কৰ পৰা ষ্টাৰ্ট হৈছে ওৱানৰ পৰা এন ক'ড হৈছে এনত গতিকে আই কেল টু ওৱান টু এন তেনেহ'লে আমি কি লিখিম কিউ আই আৰু ইয়াত কি লিখিম ৰিপিট কোনটো হৈছে এই যে এইটো প্ৰথম সংখ্যাটো নহয় আৰ আই পি পিটো কনষ্টেণ্ট চবতে আছে পি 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 লিখা নাই এইটো গতিকে আই কেল টু ওৱান লিখিলে কি হ'ব কিউ ওৱান বাই আৰ ওৱান পি আই টু ল'লে কি হ'ব প্লাছ আৰ টু বাই আৰ টু পি এনেকৈ তোমালোকে লাষ্ট এইটো কি আছে এন কিউ এন বাই আৰ এন পি এইটো পাই যাবা এইটোৱে হৈছে তোমালোকৰ প্ৰকাশ ৰাখিটো এনটা আধানৰ তন্ত্ৰ এটাৰ বাবে কোনো এটা বিন্দুত বিভৱৰ ঠিক আছে ইয়াৰ পৰা বেচিকেলি কি আহে নিউমেৰিকেলছ অহাৰ চান্স আছে এটা এক্সামত আহিব পাৰে তোমালোকৰ পাঠ্যপুথিত পেজ নম্বৰ এইট্টি চেভেনত আছে এক্সাৰচাইজ অনুশীলনীত টু পইণ্ট টু ঠিক আছে মই এটা নিউমেৰিকেল এতিয়া কৰাওঁ পিছত চেপ্তাৰটো শেষ হ'লে আৰু ইয়াৰ ৰিলেটেড মই নিউমেৰিকেলছ কৰাব পাৰোঁ ঠিক আছে বা কেতিয়াবা মন গ'লে মাজতে কৰাই দিম আৰু ঠিক আছে এইটো মানে এই আধনৰ তন্ত্ৰ এটাৰ বাবে বিভৱৰ প্ৰকাশ ৰাখিৰ ৰিলেটেড নিউমেৰিকেল আজি এটা কৰি লওঁ টেন চেণ্টিমিটাৰ বাহু বিশিষ্ট নিয়মীয়া সৰহভোজ নিয়মীয়া সৰহভোজ ইংৰাজীত কোৱা হয় ৰেগুলাৰ হেক্সাগন ঠিক আছে বাহু প্ৰতিটোৰে কিমান দৈৰ্ঘটো টেন চেণ্টিমিটাৰ তো জানাই সৰহভোজ মানে ছটা বাহু আছে এতিয়া নিয়মীয়াটো বুজি পাইছে বোধহয় তথাপিও মই এবাৰ তোমালোকক মানে মনত কৰাই দিম এইটো পাহৰি যাব পৰা এতিয়া টেন চেণ্টি টেন চেণ্টিমিটাৰ বাহুবিশিষ্ট নিহ নিয়মীয়া সৰহভোজ এটাৰ প্ৰতিটো শীৰ্ষ বিন্দুত মানে প্ৰতিটো চুকত কি আছে ফাইভ মাইক্ৰকুলম আধানযুক্ত আধানবোৰ আছে মানে ছয়টা কোন আছে ছয়টা শীৰ্ষ বিন্দু আছে ছয়টা শীৰ্ষ বিন্দুতে কি থাকিব ফাইভ মাইক্ৰকুলমকৈ আধান আছে মানে সমান সৰহভোজটোৰ কেন্দ্ৰত বিভৱ নিৰ্ণয় কৰা এতিয়া চোৱা সৰহভোজুৰ কেন্দ্ৰ তাৰ আগতে মই কওঁ সৰহভোজ মানেতো তোমালোকে জানাই ছটা বাহু আছে কিন্তু লগতে নিয়মীয়া সৰহভোজ মানে ৰেগুলাৰ হেক্সগান মানে কি মই চিম্প্লি কৈছোঁ তাৰ নিয়মীয়া সৰহভোজৰ প্ৰত্যেকডাল বাহুৰ দৈৰ্ঘ্য সমান হয় এনে ইৰেগুলাৰ হ'লে নহ'ব পাৰে কিন্তু নিয়মীয়া সৰহভোজৰ ছয়ডাল বাহুৰেই দৈৰ্ঘটো সমান আৰু ইয়াৰ যিটো কণ আছে কোণ মানে বুজি পাইছা চাগে এই যিটো কোণ এই এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা প্ৰতিটো কোণৰ মান সমান তেতিয়াহ'লে কি হ'ব সমান হ'লে তোমালোকৰ প্ৰতিটো কোণে এশ বিছ ডিগ্ৰীকৈ হ'ব নিয়মীয়া সৰভোজৰ কাৰণ ইণ্টাৰনেল এংগেলবিলাক যোগ কৰিলে কি হ'ব তোমালোকৰ সাতশ বিছ হ'ব লাগে ঠিক আছে এইটো তোমালোকে উলিয়াব পাৰা বহুত সহজতে ঠিক আছে আৰু এটা কথা কওঁ যদি প্ৰতিটো বাহুৰ দৈৰ্ঘ ধৰা এইটো বাহু টেন চেণ্টিমিটাৰ এইটো টেন চেণ্টিমিটাৰ হয় তেতিয়াহ'লে ধৰা এইডাল এডাল ডায়েগনেল এইডাল এডাল ডায়েগনেল এই এডাল ডায়েগনেল ইহঁতে যেতিয়া কাটিব যিটো বিন্দুত কাটিব তাতে কি পাবা কেন্দ্ৰটো পাবা চেণ্টাৰটো ইয়াত উলিয়াব লাগে আমি মুঠ বিভৱ ফি কিন্তু এই ডায়েগনেলবিলাকে পৰস্পৰে পৰস্পৰক সমদীখনিত কৰে তাৰমানে আৰু সেই তোমালোকৰ যিটো তোমালোকে পাবা শীৰ্ষ বিন্দুৰ পৰা কেন্দ্ৰৰ দূৰত্ব সেইটো কি হ'ব বাহুডালৰ দৈৰ্ঘ্ৰমণ তাৰমানে বাহু যদি টেন টেন চেণ্টিমিটাৰ হয় ইয়ো টেন চেণ্টিমিটাৰ হ'ব এইডালো টেন চেণ্টিমিটাৰ হ'ব এইডালো টেন চেণ্টিমিটাৰ হ'ব এইটো এটা ইম্পৰ্টেণ্ট কথা হয় যে ইমান কথা এক্সামত লিখিব নালাগে ঠিক আছে এক্সামত ডাইৰেক্টলি লিখিলে হ'ল যে বাহুৰ দৈৰ্ঘ্য যিহেতু টেন চেণ্টিমিটাৰ আছে গতিকে আৰটো মানে কেন্দ্ৰৰ আৰু শীৰ্ষ বিন্দুৰ মাজত দূৰত্বক আৰ যদি লওঁ আৰ ইকুৱেল টু টেন চেণ্টিমিটাৰ ডাইৰেক্ট লিখি দিলেই হৈ গ'ল যদিও এইটো বাহুৰ দৈৰ্ঘৰ্ঘৰ্ঘৰ্ঘৰ্ঘৰ্ঘ্য আল্টিমেটলি কি লিখিম কেন্দ্ৰ আৰু শীৰ্ষ বিন্দুৰ মাজৰ দূৰত্ব তোমালোকে বাইকত লিখিব পাৰা আৰ ইকুৱেল টু টেন চেণ্টিমিটাৰ গতিকে টেন ডিভাইডেড বাই হাণ্ড্ৰেড এছ আই এককত লৈ গ'লো এছাই এককত নিবই লাগিব কাৰণ কিউ ইকুৱেল টু ফাইভ মাইক লৈ গ'ল প্ৰত্যেকটো শীৰ্ষবিন্দুত ভাৰটেক্সত কি আছে সমান আধান আছে ফাইভ ইন্টু ফাইভ মাইক্ৰ' কুলম গতিকে ফাইভ ইন্টু টেনডেটিভাৰ মাইনাছ ছিক্স কুলম মাইক্ৰ' মানে টেনডেটিভাৰ মাইনাছ ছিক্স আৰু কুলম ঠিক আছে তেনেহ'লে এইখিনি মই ছিম্প্লিফাই কৰি ল'লোঁ এতিয়া চোৱা ইয়াত ছয়টা আধান আছে প্ৰত্যেকৰে মান একে এটা আধান এইটো বিন্দুসমূহ আধান আৰু বিন্দুসমূহ আধান কিউৰ বাবে অ'থ এটাৰ বাবে কি হ'ব বিভৱ ওৱান বাই ফ'ৰ বাই এফ ছেভেনত কিউ বাই আৰ হয় ঠিক আছে এটাৰ বাবে সেইটো হয় কিন্তু ছয়টাৰ বাবে কি হ'ব মাল্টিপ্লাই কৰিব লাগিব সৰহবস্তুৰ কেন্দ্ৰ অ'ত মুঠ বিভৱ কিমান হ'ব ভি এটাৰ বাবে কিমান মানে এই কিউটো ধৰা এইটো কি হ'ব যিকোনো এটা লোৱা এইটো কিউৰ বাবে কিমান হ'ব বিভৱটো যিহেতু এইটো বিন্দুসমূহ আধান ওৱান বাই ফ'ৰ পাই এফচেলেনত কিউ বাই আৰ কাৰণ আধানৰ মান কিউ আৰু কিৰ পৰা চেণ্টাৰৰ দূৰত্ব কিমান আৰ সেইকাৰণে কিউ বাই আৰ হৈ গ'ল আকৌ প্ৰত্যেকটোৰে যদি ল'ব যাওঁ মুঠ কৰিব যাওঁ ছটা আধান আছে গতিকে ছিক্সৰে মাল্টিপ্লাই কৰা ছিক্স ওৱান বাই ফ'ৰ পাই এফচেলেনত মানে নাইন ইন টু টেন টেপৰা নাইন নিউটন মিটাৰ স্কুৱেৰ পাৰ কলম জাষ্ট ৱানটো লিখি দিছোঁ আৰু কিউ মানে কিমান হাইভ ইণ্টু টেনটো দি পোৱাৰ মাইনাছ ছিক্স আৰু আৰ মানে কিমান জিৰ' পইণ্ট ওৱান মিটাৰ এতিয়া ছিক্স ইন্টু নাইন ইন্টু ফাইভ কৰিলে পাবা টু হাণ্ড্ৰেড ছেভেণ্টি আৰু টেনটো দি পোৱাৰ নাইন মাইনাছ ছিক্স পাৱাৰকেইটা কি হ'ল ইয়াত বিয়োগ হৈ গ'ল ইয়াত জিৰ' পইণ্ট ওৱান মানে কি ওৱান বাই টেন সেই টেনটোৰ ওপৰলৈ গ'লে কি হ'ব প্লাছ ওৱান হৈ যাব হয়নে নহয় টেন টেন এটা আহি গ'ল টেনৰ ওপৰত ওৱান থাকে সেইটো প্লাছ হৈ গ'ল তেনেহ'লে নাইন প্লাছ ওৱান টেন টেন মাইনাছ ছিক্স কি হৈ গ'ল ফ'ৰ টেণ্ডেটিভৰ ফ'ৰ অ'কে এতিয়া অকণমান দশমিকত লিখিলে ভাল হয় এতিয়া কি হ'ব নোৱাৰিলে ভল্ট বুলি লিখি দিব আৰু এক্সামত ইয়াত ঠিক আছে এইটো বিহুৱৰ একো ভল্ট ইয়াত লিখিলেও হৈ যাব ফুল কাটিব নোৱাৰে বাট আমি পইণ্টত লিখি চাওঁ ডেচিমেলত টু ছেভেণ্টি ডিভাইডেড বাই কি কৰিছোঁ হাণ্ড্ৰেড মানে টেন স্কুৱেৰ ইয়াত যিহেতু হাণ্ড্ৰেডটো বেছি লিখিছোঁ ইয়াত সেইটো হাণ্ড্ৰেড টেন স্কেৰটো মাল্টিপ্লাই কৰি দিছোঁ কটা কটি গ'লে একেই থাকিব এতিয়া টেণ্ডেটিভৰ ফ'ৰ প্লাছ টু তাৰমানে টেণ্ডেডিভাৰ ছিক্স হ'ব আৰু দুশ সত্তৰক এশৰে হৰণ কৰিলে টু পইণ্ট ছেভেন পাবা আৰু ইয়াত কি লিখিবা ইউনিটটো ভুল এককটো পাহৰি নাযাবা নহ'লে হাফ নম্বৰ কাটি দিব এক্সামত গতিকে এইখিনি মই আজি শিকালোঁ আৰু দৰকাৰ হ'লে আৰু নিউমেৰিকেলছ মই ইয়াৰ কৰাম আৰু নেক্সট ভিডিঅ'ত মই আৰু এটা বেলেগ টপিক ডিছকাছ কৰিম তেতিয়ালৈ বাই